गुड मॉर्निंग फ्रॉम गुवाहाटी। हाय हेलो नमस्कार वेलकम बैक टू माय यूट्यूब चैनल। सो गाइस कल गुवाहाटी इतने थकिल लगरकटार रूम सो इतने ऊल्ग बक्सिंग प्रेक्टिश मैं जी जी देखीम गाइस खाने चेस्ा कर। सो गाइस सो वीडियो स्टार्ट कर बस्ता चाय लग मैं रूम किचन जगह देखा पाए मैं गुवाहाटी देखिसे तक गई आसो ऊपर जब लगे खोज कर बहुत मानी अकाय पकाय जब लगे बोली कैसे। सो ये टवर तो जो देखिसे गाइस तक जाम इतना सो चाय गाइस फाइनेलि उठिशा। सो कैसे इंटी लगरक जी ऊल बोले सचाने मिसा कम नपाँ सो गाइस चाय सचाक ऊल्ए ना नोल मोदे लग नपाम चाय गाइस। सो चाय गई आसोरे कि दूर मैं प्रेक्टिश जाए लाल माटी पर गई आस पहाड़ ऊपर। सो इंटे अह मानने जोबूर नेशनल गेम भल भल परफॉर्मेंस दी पे। सो गाइस सबे अलग सपोर्ट करम बुबुल टाइट आसेम प्रो फाइटर और कि आसने नाम तो पहरे थको तार नाम तो नजानो चाय गाइस बहुत ऊपर जब लगे आई थका दिन मानने जाते इति मानने अलिम्पियन जाते लाभना लिखा नाम को तक आशीर्वाद कर। अलग चाय देखा दीसूँ देखिए कि धुनिया लगे मानने लखर उठी आलो पूरा। सो इतना पागे और गई चाय ऊपर पर अलग देखा दीसूँ कि धुनिया लगे देखिए। सो गाइस लगरक आगत ऊल् गल थी जा मैं सो इतक लग धरूंगे इतने मोटक आगत गई आसे। सो चाय गाइस पागे और बक्सिंग ऊपर आस लक सो पागे और गाइस चाय बहुत दूर मैं भाई कि दूर नब निकी। सो चाय कि आगत गई आसे मोटक सो बहुत दूर आने प्रेक्टिश कर गाइस मानने कि कम मैं बहुत जमनी हो गए मैं। सो मैं बहुत टार्णिंग मैं बहुत टार्णिंग ओ भाई साहब भगर लगे गई मोर इतने आई थे इतने कत पल जा दौर जा एने विचार पा जा दौड़ी दौड़ी गई मानने भय खा ना मैं भय नाखा ओ ओ भाई साहब मानने जाते सेन मारे कारण पल न मैं भाई मोरी कहीं पल ओ ओ भाई साहब आप लोग तो हंसने वाले हंसते रहेंगे मैं तो चला जाऊंगी नौगांव गेम खेलने के लिए। फाइनली कि कब लगे जानू गाइस गम नपाँ। सो इतना देखा ना मैं एक फाइनली कब गई आसो गाइस चाय पहाड़ ऊपर तमाम लाइस गाइस ओ क्या नजारा है। सो गाइस सॉरी कथा हो गल मैंने मैं इतना सोदा ना। सो इतने सरोजाते प्रेक्टिश है। सो इतना सरोजा तो मैं बंद है अपना अकले गम पाए कोविड हर कारण। सो तक कोविडर क्या चलि सके। सो फाइनेलि इतना बर्तमान सरोजा स्टेडियम तो बंद होने ये प्रेक्टिश कर रानिंग गल इति और बेग सेगबूर इतने राखिले इति। सो इतना मैं जाऊँ मूल लाहे लाख आई थी कैसे। सो गाइस चाय कौत प्रेक्टिश मैंने प्रेक्टिश तो इतने करे कैसे। सो इतना मैंने हॉस्टल क्या तो बंद होरोजा स्टेडियम तो। सो इतना मैं अकले आसो बर्तमान और चाँव अपना मैं जी जी देखो देखा चेस्ा करो गाइस चाय
যাওঁ বলক দেখাম এনেকুৱা একো চাবলগীয়া নহয় তথাপি এনে দেখাম মই তো যাওঁচোন পানী মানে ক'ৰবাত বাজি আছে ক'ত পানী আহি আছে চাওঁগৈচোন ও ভাই চাব ও ভাই চাব কি নাজাৰা হে দেখি দেখালো মানে চাবলগীয়া একো নহয় ৰানিং কৰি ব্লগটো বনাই থাকোঁতে ক'বই লাগিব তো কোৱাটো চ' ইম্পৰ্টেণ্ট কালি মই বনাইছিলোঁ ব্লগ চ' মানে ব্লগবোৰ ডিলিট হৈ থাকিলে একচুৱেলি কালি মোৰ 3:40 ট্ৰেইন আছিলে গুৱাহাটীৰ পৰা চিমলুগুৰিলৈকে চ' যোৱা নহ'লে যিহেতু নগাঁৱত গেম আছে তাৰপাছত মাক সুধিলোঁ কথা পাতিছিলোঁ আপোনালোকে মোৰ আগৰ ব্লগটো যদি চাইছে গম পাব নিশ্চয় চ' মায়ে ক'লে ঘৰলৈ আহিবলৈ চ' মই ঘৰলৈ যোৱা ডিচিজন লৈছিলোঁ তাৰপাছত মোৰ লগৰটো যোনটোৱে প্ৰেক্টিচ কৰি আছে বুবুল টাইট সি মাতিলে মোক তাৰপিছতে মোৰ যিহেতু নগাঁৱত 1 তাৰিখে গেম আছে মই কলকাতাৰ পৰা গেম খেলি বাহিৰে গুৱাহাটীত এতিয়া মই কালি 28 তাৰিখে পালোঁগৈ চ' আজি দুদিন থাকিম আজি থাকিম কালি থাকিম আৰু পৰহিলৈ 1 আৰ্লি মৰ্ণিং ওলাই যাম মই গাইজ নগাঁৱলৈ বুলি খেলিবলৈ চ' ফাইনেলি বহুত ভাল লাগিছে খেলিব পালোঁ মানে গেমটো সেইকাৰণে থাকিবলগীয়া হ'ল চ' লালমাটিত আছোঁ এতিয়া লালমাটিৰ পৰা আহি মেলি এতিয়া ইহঁতি ইয়াত মানে প্ৰেক্টিচ কৰিব আহিছে লখৰাত মানে সৰোজা ষ্টেডিয়ামটো বন্ধ আছে গাইজ সেইকাৰণে এতিয়া পাহাৰৰ ওপৰত প্ৰেক্টিচ চলি আছে গাইজ চ' চাই থাকক গাইজ যি যি দেখাব পাৰিছোঁ দেখাই আছোঁ আৰু গাইজ চ' গাইজ এইখিনিতে কথা এটা গ'ল মই এতিয়া আৰু ভিডিঅ' নবনাওঁ কেনেকৈ বৰষুণ দিছে লাইটটো বৰষুণ দিছে আপোনালোকে দেখিছেনে নাই জানো গম নাপাওঁ চ' বৰষুণটো যদি কমে নিশ্চয় আৰু ভিডিঅ' বনাম মই চ' শেষ হোৱা নাই ভিডিঅ'টো চাই থাকক গাইজ বৰষুণ দিছে চ' সেইকাৰণে এতিয়া ভিডিঅ' নবনাওঁ মই মানে চাই থাকক গাইজ বৰ্তমান মৰ্ণিং 29 আজি 6:43 হ'ল কিমান টাইমলৈকে প্ৰেক্টিচ হয় গম নাপাওঁ চ' তাতে চলি আছে প্ৰেক্টিচ তাত চলি আছে গাইজ তালৈ নাযাওঁ চ' গাইজ চাই থাকক অ' গাইজ চ' থেংক ইউ ফাইনেলি বৰষুণটো কমি গ'ল চ' আপোনালোকে এতিয়া মই অলপ মানে ওপৰৰ মানে পাহাৰৰ ওপৰৰ পৰা দৃশ্যবোৰ দেখাবলৈ চেষ্টা কৰিম যিমান পাৰোঁ আৰু গাইজ চ' চাওঁচোন বলক প্ৰায় যা যোনে মানে এক্সপিৰিয়েঞ্চ নাই উঠা সি ভাবিব ইমান চালিয়া চালি ৰাস্তা আছে টাৱাৰৰ কথা যে কৈছিলোঁ যোৱা নাই কেনেকৈ প্ৰেক্টিচ কৰি আছে ইহঁতিও আৰু মই অকলে নাযাওঁগৈ চ' ইয়াৰ পৰা ভালকৈ দেখি নাপায় চ' এনে চাই লওক তথাপি অলপ দেখাই দিছোঁ গাইজ ইটো পাৰ ইমান ধুনীয়া লাগিছে বিয়লো চালিয়া লাগিছে Thank you.
পাইছা ফাইনালি বস্তুটা দেখাব গৈ আছো লগৰ গৰা কৈছিলে মোৰ খালি ব্লেক হোৱা নাছিল এতিয়া ব্লেক হৈ গ'ল সো একচুয়ালি ইয়াত অসাকে হাতী আছে দেখিছে আপোনালোকে হাতী আগি থৈ দিছে ইয়াতে দেখিছে সো এতিয়া মোৰ ব্লেক হৈ গ'ল হাতী আছে ইয়াত সো গাইস আপোনালোকে যদি মানে লখৰা চাইডে মানে এপিনে আহে সো চাব সকলো সকলে যত ঘূৰি নাথাকিব লগৰকেইটাৰ লগত থাকিলে বেছি ভাল আৰু সো এতিয়া মানে ব্লিপ হৈ গ'ল মোৰ হাতী আছে সঁচাকৈ আছে মানে সো গাইস গৈ থাকোঁ মই এপিনে আহি গৈছিলোঁ অকলে বহুত দূৰলৈ এতিয়া প্ৰেক্টিছ কৰা জেগালৈ যাওঁ গাইস সো গাইস ফাইনেলি ইহঁতৰো এতিয়া মানে কি বুলি কয় আপোনাৰ প্ৰেক্টিচ হৈ গ'ল ইহঁতে আহি আছে বেক চাইডে সো গাইস এতিয়া ৰুমত যাম অলপ ফ্ৰেছ হ'ম আৰু ৰেষ্ট ল'ম তাৰপিছতে গাইস আজিৰ ভিডিঅ'টো ইমানতে শেষ হৈছে সো গাইস ভিডিঅ'টো যদি ভাল লাগে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গাইস সো গাইস নেক্সট ভিডিঅ' লগ পাম সো গাইস টাটা সো গাইস ফাইনেলি বক্সিঙৰ প্ৰেক্টিচ শেষ হৈ গ'ল আহি আছে ইহঁতে মিলি মিলি ৰিপৰ্ট মাৰিলে বেছি ভাল পাওঁ দেখা দে মানস এই মানস ও ভাইচা